কমেন্ট কৰি জনাব ফাইনালি আজি মানে বুয়াৰী ৰূপত কেনেকুৱা লাগিছে কমেন্ট কৰি জনাব দেই বহুত পাত হৈছে তোমাৰ এইটো মোৰ পূজা লোক প্ৰথম দিনা হয় নি অ মোৰ সাবস্ক্রাইবাৰ লোক পালো দেই জৰ হাতত ভাল লাগি লোক পাই তোমালোকৰ ঘৰ কৰি এটা নি জৰ জৰ দতে জৰ হাত কৰ আমি কাইলে জুমৰাত যোৱা প্লেনিং আছে আকৌ আজিও এইবিলাক এতিয়া গান গাব এটা আপোনালোকে শুনক গানটো কেনেকুৱা লাগিছে গোৱা ষ্টাৰ্ট 1 2 3 পূজা চা পূজা মজা মজা পাই গৈছে পূজা চোৱা বহুত বুঝিছে নাই যিমানে মানুহ নহয় আমি এতিয়া মানে যাবলৈ এডোখৰ জেগা বিচাৰিবলগা হৈছে চা হাই তোমাৰ এতিয়া আজি হেল্ল' এভৰিওৱান আশা কৰোঁ সকলো ভালে আছে মই অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু শাৰদীয় দুৰ্গা পূজাৰ সকলোকে শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু এতিয়া অলপ দেৰিকৈ ওলাই মেলি যাম আৰু শিৱসাগৰতে আজি পূজা চাম ফাৰ্ষ্টৰ দিনা আজি যিহেতু ফাৰ্ষ্ট নহয় জানো পূজাৰ তো সি ডিউটিত আছে তো ডিউটিৰ পৰা আহিব তাৰপিছত যাম আৰু তো ৱেইট কৰি আছোঁ আৰু আপোনালোকে ক'ত ক'ত পূজা চালে প্লিজ কমেণ্ট এটা কৰি দিব তো ভিডিঅ'টো চাই থাকক এতিয়া শেষৰলৈকে ভগৱান চাগে আজি দুখী কোনোৱে নহয় নেকি যিয়ে ৰখি আছোঁ পূজা চাম পূজা চাম পূজা চাম বুলি ইমান দেৰিলৈকে সি আহিয়ে পোৱা নাই মোৰ অথনিৰ পৰা শুই শুই আমনি লাগিছে মই অকণমান ওলাই আছিলোঁ তাকো বেয়া হৈ থাকিলে চুলি তুলি চব বেয়া হৈ গ'ল অথনিৰ পৰা ৰখি আছোঁ মোৰ মাথাটো বাৰু গৰম হৈ গৈছে আজিলৈকে চাগে কোনো এনেকৈ ৰখি থকা নাই ইমান দেৰিলৈকে এতিয়া 7টা বাজিলে 7টা বজালৈকে মই ৰখি আছোঁ ইমান দেৰিকৈ বাৰু কোনে পূজা চাইকে মানে চাওকচোন একদম পূৰা ৰাতি হৈ গ'ল মই মাথা গৰম হৈ গৈছে মোৰ ৰৈ তাৰ ডিউটি কেতিয়াও শেষে নহয় মোৰ মাথা গৰম হৈ যায় কেতিয়াবা ইমান দেৰিকৈ পূজা মই এইবাৰ লাইফত ফাৰ্ষ্ট টাইম চাম চাগে মানে যাম ইমান দেৰিকৈ অতন এবাৰ শুই শুই আমনি লাগিছে কি কওঁ কি নকওঁ লাগিছে খাই লৈছোঁ আৰু চাহ গাখীৰ চাহ আৰু পাপৰ মই গাখীৰ চাহ আৰু পাপৰ খাই বহুত ভাল পাওঁ সেইটো কাৰণে পাপৰ খাই লৈছোঁ চাহৰ লগত ৰখি ৰখি আমনি লাগিছেগৈ আজি ভালকৈ লাগিম কাটিয়া এখন ৰহ ভালকৈ লাগি আছোঁ আহকি আজি মাই গড 8টা বাজিল এতিয়ালৈকে নাই বহুত দেৰি ৰখিলোঁ আৰু ৰখা ৰখি চিষ্টেম নহ'ব আহক আজি পাবহি তো গাইজ মোক কেনেকুৱা লাগিছে কমেণ্ট এটা কৰি জনাব ফাইনেলি আজি মানে বোৱাৰী ৰূপত কেনেকুৱা লাগিছে কমেণ্ট এটা কৰি জনাব দেই ধেমালি কৰিছোঁ আজি মই এনেই মানে ৰিলছ এটা ৰিলছ কেইটামান বনাব লৈছোঁ আৰু মানে তাত মানে এনেই বোৱাৰী হ'লে মানে ভাল লাগে তো সেইকাৰণে এনেকৈ অলপ ওলাই লৈছোঁ মেখেলা চাদৰ পিন্ধি মেলি এনেই আৰু ৰিলচ এটাৰ কাৰণে তাকো কেনেকুৱা লাগিছে কাম এটা কৰিছে নাবাচোন মোক দেই চাই থাকক ভিডিঅ'টো কেলৈ আহিল তই তই মাতি আছ পূজা চাবলৈ যাম কি ক'লি তই মাতি আছিলি ন পূজা চাবলৈ পূজা চাবলৈ ৰ'দত গৈ কি আজি শুকাই আছিলি নেকি গোটেইটো কলীয়া মলীয়া হৈছ যে মই পূজা চাবলৈ যাওঁ তই ইমান দেৰিকৈ কেলৈ আহিলি ইমান দেৰিকৈ কেলৈ আহিলি তই হা মই অথনিৰ পৰা চব পূজা চাবলৈ গৈ ক'ব চবেই ফুৰি আছেগৈ মই হ'লে সদায় সদায় দেৰিকৈ যাব লাগিব চব ক্ষেত্ৰতে মানে অকল দেৰি লাগে এতিয়া মানুহ নাযাওঁ মই 8টা বাজিলে নাযাওঁ নাযাওঁ বাইক চাইক লৈ নাযাওঁ মই নচলাওঁ মই নচলাওঁ মই নাযাওঁ আজি তই মোক কৈ ঐ মই ভুকুৰ মাৰি দিম আকৌ কাক দম দেখাবলৈ আহিছে তই নাযাওঁ ক'লো নাযাওঁ আজি পূজা মই তই নিজে চাই থাকিব অকলে অকলে কাৰ ঘূৰণ ঘৈণীয়ৰ লগত চাওঁ চাগে তই নাযাওঁ ক'লে নাযাওঁ ইমান দেৰিকৈ আহিছ মই চাহ খাই খাই মই আজি মই শেষ হৈ গৈছে নিদিওঁ খাব নালাগে হ'ব বাইক গাইছ বাইক সব পূজা চাবলৈ নাপাই পেলাই তাই অৱস্থাটো কিন্তু ইমান দেৰিকৈ আহিছ মই নাযাওঁ ক'লো নাযাওঁ আমি কাইলৈ জুমৰাত যোৱা প্লেনিং আছে আকৌ আজিও আই নাযাওঁ ক'লো নাযাওঁ অথনিৰ পৰা মই ফোন কৰিছোঁ তাক সি আহিব পৰা নাই আকৌ তাৰ পূজাৰ দিনাখনো তাৰ ডিউটি থাকে তাৰ ভাগৰ
মানে ৰাম হয় ইমান দেৰিকে কোন পূজা চাবলৈ যায় মেকআপ চেকআপ কৰি বহি আছে একো মেকআপ কৰা নাই মই ভিডিঅ' বনাই আছিলো একো ভিডিঅ' বনা নাই সব থাকি কথা দুজা বেলেগ জনৰ লগত ফুগে যা বেলেগ জনৰ ফুগে যা মনে যাওঁ আজি পূজা চাবলৈ ডবলে মই ছোৱালী বিচাৰিছিল না পালে বিচাৰি এইযোৰ অকল মই এটা ভিডিঅ'ই বনাইছিলোঁ পূজাৰ কাৰণে লৈছিলোঁ বাৰু আৰু ড্ৰেছ লোৱা আছে কিন্তু সেইটো কাইলৈ পিন্ধাম এই ছালৱাৰ দুযোৰ মই পূজালৈ বুলি লৈছিলোঁ আৰু এই প্ৰথম দিনা পিন্ধিবৰ কাৰণে মানে মই ছালৱাৰ লৈছিলোঁ তো কোনযোৰ পিন্ধি যাওঁ ভাবি পোৱা নাই মোৰ দুইযোৰে বহুত ভাল লাগে এইযোৰ পিন্ধি যাওঁ এইটো মোৰ পূজাৰ লুক প্ৰথম দিনা তাৰপিছত নেক্সট দিনা আৰু বেলেগ কিবা এটা হ'ব আৰু লুকটো তো মই ওলাই গ'লোঁ আৰু এতিয়া যাওঁ নাযাওঁ নাযাওঁ কি ইয়াৰ লগত কাজিয়া কৰিতো ওলাইছোঁ যাবলৈ কেনেকুৱা লাগিছে মোৰ ড্ৰেছটো জনাব সেইটো লৈছিলোঁ ভাল লাগিছেনে নাই কমেণ্ট এটা কৰি দিব আৰু ইয়াৰ লগত নহ'বচোন তোমাৰ ড্ৰেছটো দেখাই দিওঁ দেখাই দিওঁ দিয়া আমি যাবলৈ ওলালোঁ দেখিছে আৰু কালি মই দেখাই থৈ গৈছিলোঁ মানুহ বহুত হৈছে মোৰ ছাবস্ক্ৰাইবাৰ লগ পাই গ'লো তোমাৰ নামটো আৰু তোমাৰ আৰু এইফালে এইও নেকি আমাৰ শিৱসাগৰ পূজা আজি ফাৰ্ষ্টটো দিন তো সেইটো কাৰণে আজি মানুহ অলপ কম কিন্তু কাইলৈ পৰা আৰু বহুত বেছি হ'ব ন মানুহ বহুত বেছি হৈ যায় আৰু সেইফালেলৈকে মানে পূৰা মানুহে মানুহ এইফালৰ পৰা সেইফালৰলৈকে আৰু মণ্ডপে মণ্ডপ আৰু আমি সেইফালে যাম বুলি ভাবিছোঁ এতিয়া গৈ থাকোঁ মানুহ যিহেতু বহুত একদম ঠেলা হৈছে আজি ইমান নহয় বাৰু কাইলৈ পৰা আৰু বহুত বেছি হ'ব ন কাইলৈ আমি ক'ত যাম কি এই তোমাৰ যেনেকৈ কোৱা একদম মাতটো শুনিয়ে নাপায় এইজনী ল'লো বাৰ্বি গাৰ্ল মেৰে লিয়ে হোৱাইট ড্ৰেছ হোৱাইট ড্ৰেছ কেছা লগ ৰা হে গাইজ মুঝে কমেণ্ট কৰকে বতাবা গাইজ কেনেকুৱা লাগিছে পূজা বুলি সৰু সুৰাকৈ এজনীয়ে ল'লোঁ আৰু মোৰ মনৰ পচন্দ আপোনালোকে কি ল'লে কমেণ্ট কৰি জনাব এতিয়া আমি পূজা চাই আহি পালোঁহি আকৌ সি মানে আকৌ ডিউটিলৈ গৈছে কিবা হ'ল নে কি নাজানো মানে আকৌ যাব লগা হ'ল ঘপককৈ ডিউটিলৈ তো কাইলৈ যোৰহাট যাম বুলি ভাবিছোঁ আজি প্ৰথম দিনটো মানে শিৱসাগৰতে চালোঁ তো কাইলৈ লগ পাইছোঁ যোৰহাটৰ পৰা নবনাওঁ মেগী ফেগি এতিয়া মই সঁচাকৈ কৰিছোঁ আকৌ মই তই মই ভিডিঅ'টো নোলো মই এডিট কৰিম এডিটাৰে এডিট কৰিম চব ভিডিঅ' নবনাওঁ তেতিয়া তোৰ লগত নহ'ব মানে মোৰ ভিডিঅ' বনোৱা বেলেগ এটা লৈ ল'বি তাই মেগী বনাই আছে চাবলৈ পাইছে ৰাতি এটা বজাত খা ইয়াতে দিছো খাবলৈ ভাত মেগী মই এনেকে খাই ভাল পাওঁ অ তই পাপৰ কিটা খাবি গোটেইখিনি খাম তুমি এটাহে খাবা আৰু গাইজ আপোনালোকে কোনে ভাতৰ লগত মেগী খাই ক'বচোন মই ভাল পাওঁ মানে খাই আৰু বহুত ও মেগী খাই শেষ কৰি একদম উপায় নাপাওঁ আকৌ কৰিছোঁ আকৌ মই এতিয়া তই খাই দিয়া
Rahu paisa ni. Rahu paisa ni. Ekahi megi khela khobule. Kha jolli kha. Tu bhukwai di. Mu pani bolalu. Asa bole paisa guys. Imu bhago. Salwar pantu. Iki koila sasan pini bili huye sa de mu notun churi jo. Notun dress jo pini huye sa mane itu laz laga nai mu bhago bostu pini bole. Comfortable asa. Guys, so this mood bagar salwar pant to pini as a new dress. Guys, ek sauk sud ki koru ba o maje ibla to comfort pa sa pini. Upar to pina. Pina na please. Huma ba pina na. Ekun na please please. Pina na. Bea ba mago pina. Huma ba pati o gulo na. Tuk na mabung mabay. Guys, can you comment on the video?